বুঝিছো বাতৰি মাজলৈ কাইলৈ ষষ্ঠী কাইলৈ বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গাক কোভিড বিধি মানি পূজা কৰাৰ বাবে সাজু হৈ উঠিছে মণ্ডপ ইতিমধ্যে দুৰ্গাৰ মৃন্ময় মূৰ্তিত শেষ পৰশ দিছে মৃৎশিল্পীসকলে পূজা উপলক্ষে বজাৰ ক্ৰমক বৃদ্ধি হৈছে গ্ৰাহকৰ ভিৰ আজি নৱৰাত্ৰিৰ স্কন্ধমাতা দেৱীৰ পূজা ৰাজ্যৰ চৌদিশে চলিছে দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি আৰু ইতিমধ্যে আমি জনাইছো যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমগ্ৰ পৰিৱেশ আমি আপোনালোকক জনাই যাম যিহেতু কাইলৈ ষষ্ঠী আৰু গতিকে এতিয়া দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি এটা বছৰৰ অন্তত পুনৰবাৰ দ্বিতীয় বছৰটোত কোভিডৰ মহামাৰী কিছু কাম কটাত এতিয়া দুৰ্গা পূজা উলহ মালহেৰে পালন কৰিবলৈ সাজু হৈছে ৰাজ্যবাসী যদিওবা এছ অ' পি মানি চলিহে এই পূজাত অংশগ্ৰহণ কৰিবলৈ অনুমতি প্ৰদান কৰিছে প্ৰশাসনে আৰু এই মুহূৰ্তত আমি ধুবুৰীলৈ যাওঁ জ্যোতিময় চক্ৰৱৰ্তীয়ে জনাব ধুবুৰীত কেনেধৰণৰ পৰিৱেশ চলিছে কি আয়োজন চলিছে জ্যোতিময় আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু কাইলৈ ষষ্ঠী আজি যিহেতু পঞ্চমী গতিকে ধুবুৰীত বিশেষ এক আকৰ্ষণ আছে পূজা বুলি ক'লে গতিকে এইবাৰ কেনেধৰণৰ আকৰ্ষণ থাকিব পূজা মণ্ডপসমূহত আৰু সমগ্ৰ পৰিস্থিতি বা শেহতীয়া খবৰ আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিম নিশ্চয়কৈ ৰশ্মিতা পূজা বুলি ক'লে দুৰ্গা পূজা বুলি ক'লে ধুবুৰীৰ এক বিশেষ আকৰ্ষণ আছে আৰু ধুবুৰীৰ দুৰ্গা পূজাৰ আচলতে বিভিন্ন ধৰণৰ পূজাৰ যি নিয়ম নীতি আছে নিয়ম নীতিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ মূৰ্তি বিভিন্ন ধৰণৰ মণ্ডপ ইমান দিনে আচলতে সেই পূজাসমূহত তেওঁলোকে স্থান পাই আহিছে আৰু এই পূজাসমূহ আকৰ্ষণীয় পূজাসমূহ চাবলৈ দূৰ দূৰান্তৰ পৰা মানুহ ধুবুৰীত পূজা চাবলৈ আহিছে এনেকুৱা আছিল কিন্তু বিগত দুটা বছৰত দেখা গৈছে বিগত বছৰতো দেখা গৈছে কৰোণাৰ কাৰণে নিয়ম নীতি যিসমূহ চৰকাৰে বান্ধি দিছে সেয়া মানিবলৈ গৈ দেখা গৈছে মানুহৰ ভিৰ যথেষ্ট কম হৈছে এইবাৰো কিন্তু এই বৰ্তমানলৈকে পূজাৰ আচলতে যিটো এটমস্ফিয়াৰ তৈয়াৰ হ'ব লাগে পূজাৰ কাৰণে সেই এটমস্ফিয়াৰটো এতিয়া তৈয়াৰ হোৱা নাই কাৰণ বৰ্তমানে অৰ্থনৈতিক কিছু অসুবিধা হৈছে পূজা কমিটিসমূহে কিছু চান্দা তোলাত কিছু অসুবিধা হৈছে নানা ধৰণৰ অসুবিধা আছে তাৰ মাজতো কিন্তু দুৰ্গা পূজা হ'বই আৰু ধুবুৰী জিলাত ৰশ্মিতা এটা কথা উল্লেখ কৰিব লাগিব ধুবুৰী জিলাত প্ৰায় 400 দুৰ্গা পূজা হয় যদিও যোৱাবাৰে কিছু দুৰ্গা পূজা আচলতে মূৰ্তিৰ সলনি ঘটত দুৰ্গা পূজা কৰা হৈছিল কিন্তু এই বছৰ দেখা গৈছে যে বেছিভাগ দুৰ্গা পূজাই মূৰ্তিতে পূজা কৰিব কিন্তু অনুষ্ঠুপীয়াকৈ আচলতে সৰুকৈ পেণ্ডেল বান্ধি সৰুকৈ যিমান যিখিনি ধৰ্মীয় নিয়ম নীতি আছে সেইখিনি পালিবলৈ সাজু হৈছে আৰু বৰ্তমানে আমি য'ত উপস্থিত আছোঁ এয়া হৈছে ধুবুৰী এখন ঐতিহাসিক চহৰ গৌৰীপুৰ যি য'ত ৰজাঘৰীয়া আচলতে মহামায়া পূজা ইয়াত অনুষ্ঠিত হয় 170 বছৰ পুৰণি দুৰ্গা পূজা গৌৰীপুৰ মহামায়াবাৰীত অনুষ্ঠিত হ'ব তাৰ কাৰণে ৰজাঘৰীয়া যি পূজাৰ প্ৰস্তুতি সেয়াও চলিছে যদিও সেয়া তাতো কিছু সীমাবদ্ধতা আছে তাতো কিছু প্ৰতিবন্ধকতা আছে তাৰ মাজতে পূজা পাতিব আৰু বৰ্তমানে আমি আছোঁ আচলতে আমি তেওঁক চিনাকি কৰি দিব নালাগে তেওঁ এজন প্ৰসিদ্ধ শিল্পী যিজন শিল্পীয়ে বিগত বছৰবোৰত আচলতে 40-50টালৈকে তেওঁলোকে প্ৰতিমা বনায় কিন্তু এইবছৰ তেওঁলোকে 35টা প্ৰতিমাৰ অৰ্ডাৰ আহিছিল কিন্তু তেওঁলোকে আমাক জনাইছে যে তেওঁলোকে 27টা পাত্ৰ প্ৰতিমা বনাব পাৰিছে কাৰণ এছ অ' পিখন যিখন পূজা হ'বনে নাই তাক লৈ বিভিন্ন ধৰণৰ অসুবিধা আছিল পূজা হ'ব বুলি ঘোষণা কৰাৰ পিছতে তেওঁৰ ওচৰত বহু মানুহ আহিছিল কিন্তু তেওঁ গতিটো প্ৰতিমা ল'ব পাৰে আমি তেওঁৰ পৰা কথা পাতিম মূৰ্তি প্ৰতিমা আজি কেইটা ওলাই যাব আৰু অহাকালিলৈ কিমানটো আজি 3টা যাব আৰু অহাকালি গোটেইবিলাকে যাব বিশেষ কি আছে এইবাৰ বিশেষ থকাৰ ভিতৰত এটা কৰুণ মূৰ্তি আছে আৰু এটা ৰাভা মূৰ্তি আছে এই বৰ্তমানে যোনটো প্ৰতিমাত আপুনি অন্তিম পৰশ দি আছে এইটো আজি হয়তো ওলাই যাব কোন ক্লাবত যাব বা ইয়াত বিশেষত্ব কি আছে এইবাৰ এইবাৰ এইটো যাব বেলা 1টা বজাত যাব ধুবুৰী স্পৰ্টিং ক্লাবত বিশেষত্ব কি প্ৰতিমা এইটোও কৰোণাৰ নিচিনাই হ'ব আৰু কি তাৰপিছত যাব গৌৰংগ মন্দিৰ গৌৰীপুৰ গৌৰংগ মন্দিৰ তাৰপিছত এটা যাব গৌৰীপুৰ বজাৰ এইবিলাক ডাঙৰ ডাঙৰ প্ৰতিমা ডাঙৰ ডাঙৰ প্ৰতিমা এইবাৰ কিমানটা এতিয়ালৈকে বনাইছে বা আৰু কি আছে মানে কি অসুবিধা সুবিধা এইবাৰ অসুবিধা আছিল সময়ৰ কাৰণত অসুবিধা আৰু মানে বনাব পৰা নাই যেতিয়া 40-45 মূৰ্তি 50 হয় এইবাৰ বনাইছোঁ মতে 30-35 মূৰ্তি 30টামান হৈছে মানে অৰ্ডাৰ আহিছিল ল'ব পৰা নাই ল'ব পৰা নাই সময় নাই বৰষুণ আহি গেল বৰষুণ আহাতে অলপ অসুবিধা হল আর এবার করোনাতে আমরা এই করছো দেখো করোনা কি করে করোনার লগত যুদ্ধ পাতিম করোনার লগত যুদ্ধ পাতিম হ্যাঁ এবার করোনার লগত যুদ্ধ পাতিম নিশ্চয়কৈ এওঁ এজন প্ৰসিদ্ধ শিল্পী ৰশ্মিতা তেওঁ কৈছে যে 30খনমান বনাব পাৰিছে কিছু অৰ্ডাৰ আহিছিল তেওঁ বনাব পৰা নাই কিন্তু
এটা কথা স্পষ্ট যে পূজার যে আনন্দ উৎসাহ সেই উৎসাহ যদিও না থাকে কিন্তু পূজাবোৰ অনুষ্ঠুপিয়াকে হলেও কিন্তু প্রতিখন দুর্গা পূজা এবার হব আর সরকারে যেখানে নিয়ম নীতি বান্ধি দিছে সেই নিয়ম নীতির মাজেই পূজাবোৰ হব তার মাজতো কিছু বিশেষত্ব আছে সেই বিশেষত্ববোৰ আমি হয়তো পরবর্তী সময়ত পরবর্তী বাতৰি সময়ত লাহে লাহে আপোনালোকক দেখুৱাবলৈ সক্ষম হ'ম। নিশ্চয়কৈ ধন্যবাদ জনাইছো যুজুম আপোনালোকে ধুবুৰী পৰিৱেশ দেখুৱালে আৰু সকলোৱে আচলতে বেছি জাক জমকতা নহলেও অনুচুপীয়াকৈ এইবাৰৰ যি আধ্যাত্মিকতা সেয়া ৰক্ষা কৰাৰ চেষ্টা কৰা পৰিলক্ষিত হৈছে প্ৰতিখন পূজা মণ্ডপতে আৰু যিসমূহ চৰকাৰী নিষেধাজ্ঞা বা যিখন এছঅপি দিয়া হৈছে সেই এছঅপি সকলোৱে মানি চলিবলৈ চেষ্টা কৰিব। এইবাৰ দুৰ্গা পূজাটোৰ মণ্ডপসমূহতো বিশেষ যি চেনিটাইজাৰ ৰখা বা দুটাকৈ ভেকচিন ল'ব লাগিব এনেধৰণৰ কেতবোৰ নিৰ্দেশনা দিয়া হৈছে সকলোবোৰ মানি চলিব। দুৰ্গা পূজা কমিটি আমি জানাইছো যে কাইলৈ বেদিক প্ৰতিষ্ঠা কৰাৰ বাবে ইতিমধ্যে সকলো সাজু হৈ পৰা পৰিলক্ষিত হৈছে ৰাজ্যত। ফালে নুমলীগড়তো চলিছে দুৰ্গোৎসৱৰ ব্যাপক আয়োজন। ২০খনকৈ পূজা মণ্ডপত হ'ব মা দুৰ্গাৰ পূজা অৰ্চনা। নুমলীগড়ৰ পুৰা বাংলা অঞ্চলত দেখা গৈছে দুৰ্গোৎসৱৰ ব্যাপক উৎসাহ। আগবঢ়াইছো নুমলীগড়ৰ পৰা প্ৰণৱ শইকীয়াৰ এক প্ৰতিবেদন। এতিয়া সমগ্ৰ ৰাজ্যত ইমূৰৰ পৰা সিমূৰলৈ দেখা পোৱা গৈছে হেঁপাহৰ দুৰ্গোৎসৱক পালন কৰিবলৈ ব্যাপক প্ৰস্তুতি। আৰু মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া মৰঙী মৌজাৰ মুখলানী চাহ বাগিচাত। আৰু মুখলানী চাহ বাগিচাৰ যি স্থায়ী দুৰ্গা মন্দিৰ আছে সেই দুৰ্গা মন্দিৰতো দেখা পোৱা গৈছে ব্যাপক উলহ মালহেৰে তেওঁলোকে দুৰ্গোৎসৱ পালন কৰিবলৈ ব্যাপক উলহ মালহ দেখিবলৈ পোৱা গৈছে। মই কেমেৰা পাৰ্চনক প্ৰথমে সামগ্ৰিক পৰিৱেশটো দেখাবলৈ ক'ম। দিনে নিশাই লোকসকলে ইয়াত কাম কৰি আছে যিহেতু মাজত মাথো দুটা দিন আছে। দুটা দিনৰ পিছতেই মা দেৱী দুৰ্গাৰ যি সেৱা সেই সেৱাৰ বাবে আচলতে এনেদৰে তেওঁলোক ব্যস্ত হৈ পৰিছে। যিহেতু দেখা পোৱা গৈছিলে বিগত দুটা বছৰে দুৰ্গোৎসৱ পালন কভিড-19 যি পৰিৱেশ আছিলে সেই কভিড-19 পৰিৱেশৰ বাবে আচলতে দুৰ্গোৎসৱ পালন কৰিব পৰা নাছিলে। আৰু এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পিছতেই দেখিবলৈ পোৱা গৈছে আচলতে এই যিসকল যিসমূহ স্থানত দুৰ্গোৎসৱ পালন কৰে সেই ঠাইসমূহত দেখা পোৱা গৈছে ব্যাপক উলহ মালহেৰে তেওঁলোকে দুৰ্গোৎসৱ পালন কৰিছে। আৰু মূৰ ফুলানী চাহ বাগিচাৰ যি স্থায়ী মন্দিৰ আছে সেই মন্দিৰতো দেখা পোৱা গৈছে ব্যাপক উলহ মালহেৰে এইবাৰ দুৰ্গোৎসৱ পালন কৰিবলৈ ইয়াৰ স্থানীয় লোকসকলে দিনে নিশাই কাম কৰিছে। মোৰ লগত একাংশ যি মূৰ ফুলানী চাহ বাগিচাৰ যি স্থায়ী মন্দিৰ আছে সেই মন্দিৰৰ কমিটিৰ কেইবাজন বিষয়ববীয়া মোৰ লগত উপস্থিত আছে। মই পোনে পোনে কথা পাতিব বিচাৰিম। দুটা বৰ্ষ মা দেৱী দুৰ্গাৰ চৰণ স্পৰ্শ কৰিব নোৱাৰিলে সেৱা কৰিব নোৱাৰিলে দুৰ্গোৎসৱ পালন নহ'লে এইবাৰ কেনেদৰে আয়োজন চলাইছে? সৰ্বপ্ৰথমে আমি মূৰফুলানী বাসী ৰাইজ হৈ আগন্তুক দুৰ্গা পূজাৰ উপলক্ষে আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ। ইতিমধ্যে যোৱা বছৰ আমি ক'ভিডৰ কাৰণে আমি দুৰ্গা উৎসৱটো ভাল ধৰণে আয়োজন কৰিব নোৱাৰিলোঁ। অতিকৈ সুখৰ বিষয় আজি আমাৰ অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে উদযাপন কৰিবৰ নিৰ্দেশ দিয়া মতে আজি আমি উৎসাহেৰে আনন্দেৰে আমি পূজা ভাগ পাতিবলৈ আগবাঢ়িছোঁ। আৰু অতিকৈ দুখৰ বিষয় আৰু সুখৰ বিষয় যে আমাৰ মূৰফুলানী চাহ বাগিচাত জাতি বৰ্ণ নিৰ্বিশেষে আমি এই পূজা ভাগ আয়োজন কৰোঁ। খ্ৰীষ্টান ধৰ্মাৱলম্বী হওক হিন্দু ধৰ্মাৱলম্বী সমানে কণ্ট্ৰিবিউট কৰে আমাৰ ইয়াত এই পূজাখনত আৰু উৎফুল্লিতভাৱে এইবাৰ পূজা ভাগ কৰিবলৈ আমি সক্ষম হৈছোঁ। যিহেতু চৰকাৰে দেখা পোৱা গৈছে কিছুমান কভিড বিধি আচলতে হয় যি আমাৰ দুৰ্গা পূজাৰ উৎসৱ উদযাপন কৰাত যি নতুন এছঅপি নিয়োগ কৰিছে সেই এছঅপি আমি আখৰে আখৰে পালন কৰিম। আৰু বিশেষকৈ ক'ভিড প্ৰটোকল নিয়ম অনুসৰি আমি পূজা ভাগ সাফল্যমণ্ডিত কৰি তুলিম বুলি আমি আশা ৰাখিছোঁ। আৰু লগতে আমাৰ ভক্তগণ যিসকল আহিব আমাৰ প্ৰৱেশৰ মুকলিত আমি চেনিটাইজাৰ ব্যৱস্থা কৰিম, মাস্ক দিয়াৰ ব্যৱস্থা কৰিম আৰু প্ৰৱেশ আৰু প্ৰস্থান দুয়োটা ভাগ থাকিব। আৰু যিসকল ভক্তগণসকলে আহিব আমি তেখেতসকলক আমি চেনিটাইজাৰ আৰু হেণ্ড চেনিটাইজাৰ কৰাৰ ব্যৱস্থা কৰিছোঁ। লগতে যিসকল ভেকচিনেট কৰিছে তেখেতসকলৰ প্ৰমাণ পত্ৰ লৈ লগত আহিবলৈ কাৰণে আমি অনুৰোধ জনাইছোঁ। ৰাইজিং স্পৰ্টছ শ্বাইনিং নৰ্থ ইষ্ট যোনটো নিউজ 18 যোনটো এটা ইনিচিয়েটিভ লৈছে চ' খুব ভাল পদক্ষেপ চ' আই উইচ দেম অল দ্য বেষ্ট। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট অটুট ঘৰ অটুট অসম।
উঠিছো বাতৰি শেষলৈ। উত্তৰ গুৱাহাটীৰ বাৰোৱাৰী দুৰ্গা পূজাৰ এইবাৰ মূল আকৰ্ষণ এশ ফুট উচ্চতাৰ ৰাৱণ। গুৱাহাটীৰ চৰকাৰী চাৰু আৰু কাৰুকলা মহাবিদ্যালয়ৰ এটা যুৱ শিল্পীৰ দল এমাহ ধৰি ব্যস্ত হৈ আছে ৰাৱণৰ প্ৰতিকৃতি নিৰ্মাণত। দুই এদিনৰ ভিতৰতে সাজু হৈ উঠিব এশ ফুট উচ্চতাৰ ৰাৱণ। ডেৰ লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা ৰাৱণৰ বিশাল প্ৰতিকৃতি নিৰ্মাণ কৰা হৈছে বাঁহ, কাপোৰ, কাগজ, ৰং আৰু বিভিন্ন থলুৱা সামগ্ৰীৰে। দশমীৰ দিনা অনুষ্ঠিত হ'ব ৰাৱণ দাহন কাৰ্যসূচী। খুবই ভাল লাগিছে। আমি যিহেতু শিল্পকৰ্মৰ লগত জড়িত আমি সকলোবোৰ, গতিকে আমি ক'ভিডৰ সময়ত বহুত বেয়া অৱস্থাৰ সন্মুখীন হৈছোঁ। সেয়ে আমাৰ যেতিয়া আমাক কমিটিয়ে মানে এবাৰ ক'লে এবাৰ দুৰ্গা ৰাৱণটো বনোৱাৰ কথা কোৱাৰ লগে লগে আমি উৎফুল্লিত হ'লোঁ আৰু আমি ভাবিলোঁ এটা ইয়াত ইমান ওখ বৰ্তমানলৈকে হোৱা নাই, গতিকে আমি মানুহক মানে অলপ ইয়াত দেখুৱাবৰ কাৰণে প্ৰায় এশ ফুট ওখৰ ৰাৱণ এটা কৰিবলৈ আমি সাজু হৈছোঁ। গোটেইখিনি আমাৰ আৰ্ট কলেজৰে হয়। ৰাজ্যৰ চাৰিওফালে চলিছে দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি। গোৱালপাৰাতো দেখা গৈছে একেই পৰিৱেশ। দেৱীৰ মৃন্ময় মূৰ্তিৰ ৰং তুলিকাৰে শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে খনিকৰ সত্যপাল। গোৱালপাৰা চহৰৰ অৰুণ পাল আৰু সত্যপালৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰা কাৰখানা দিনে নিশাই ব্যস্ত হৈ পৰিছে দুৰ্গা মাৰ মৃন্ময় মূৰ্তিত শেষ পৰশ দিয়াত। এইবাৰ বাৰটা দেৱী দুৰ্গাৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰিছে সত্যপালৰ মৃৎশিল্পৰ কাৰখানাত। শারদীয় দুর্গা পূজালয় মাজত মাত্র আর দুটা দিন বাকি। এতিয়া দুর্গা মার মৃন্ময় মূর্তি সময় শেষ পরক দিয়াত ব্যস্ত হয়ে পড়ছে মৃৎশিল্পসকল। আর এই মুহূর্তে মই উপস্থিত আছো গোয়ালপাড়া শহরের যে সত্যপালর মৃৎশিল্পর কারখানাত। এই মৃৎশিল্পর কারখানার এটা দিনে নিশায় ব্যস্ত হয়ে পড়ছে, কিয়নো পূজালয় মাজত মাত্র আর দুটা দিন বাকি। ইয়াত কাইলৈ এই মূর্তি সমূহ রং তুলিকারে সজাই পেলায় সম্পূর্ণ করব লাগিব, তার বাবে ইতিমধ্যে ব্যস্ততা দেখবলে পাওয়া গেছে। ইয়াত দেখুৱাইছো শারী শারী কয় এনেদরে যে দুর্গার মৃন্ময় মূর্তি সমূহ ইয়াত রং তুলিকারে সজাই পেলায় সম্পূর্ণ করেছে। নিউজ এইটিন অসম নর্থ ইষ্টর দর্শক দেখুৱাইছো গোৱালপাৰা চহৰৰ অরুণ পাল আর সত্যপালর মৃৎশিল্পর কারখানার পৰা দেখুৱাই আছো। তেওঁলোকে এনে ধরনের যে আটক ধুনীয়াকৈ সজাই তুলিছে যি দুর্গা মার মৃন্ময় মূর্তিসমূহ, কিয়নো কাইলৈ এই দুর্গা মার মৃন্ময় মূর্তিসমূহ এই সত্যপালর মৃৎশিল্পর কারখানার পৰা দুর্গা গোৱালপাৰা চহৰৰ বিভিন্ন পূজা মণ্ডপত লৈ যাব। তাৰ বাবে ইতিমধ্যে দিনে নিশাই তেওঁলোকে ব্যস্ত পৰিলক্ষিত। মূল্যত কিছু মৃৎশিল্প আছে। দাদা আপোনাৰ কাষত আহিছোঁ, কেনেকুৱা ব্যস্ত এনেকুৱা পূজাটো দুদিন আছে? আমি দিনে ৰাতি এখন কাম কৰিব লগা হৈছে। কমপ্লিট হৈছে মূৰ্তি? কমপ্লিটে হৈছে, এখন কাপোৰ পিন্ধোৱা বাকী আছে দুৰ্গা মাৰ। দিনে নিশাই ব্যস্ত? দিনে নিশাই ব্যস্ত নিশ্চয়কৈ ক'ব লাগিব, কিয়নো শারদীয় দুর্গা পূজালয় মাজত মাত্র আর দুটা দিন বাকি। তার বাবে দেখা গৈছে যে মৃৎশিল্পসকল কিন্তু এটা ব্যস্ত হয়ে পড়ছে দুর্গা মার মৃন্ময় মূর্তিসমূহ রং তুলিকারে সজাই পেলায় শেষ পরক দিয়াত ব্যস্ত। কাইলৈ এই দুর্গা মার মৃন্ময় মূর্তিসমূহ এই মৃৎশিল্প কারখানার পৰা গোৱালপাৰা চহৰৰ বিভিন্ন পূজা মণ্ডপত এই মূর্তিসমূহ লৈ যাব। তার বাবে দেখা গৈছে এজন শারী শারী কয় তেওঁলোকে এই দুর্গা মার মৃন্ময় মূর্তিসমূহ ইয়াত ৰাখি থোৱা আছে। পিছত মোৰ লগত অরুণ পাল আছে, তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম। দাদা মই আপোনাৰ কাষত আহিছোঁ, অকণমান ঘূৰি দিলে ভাল হয়, কেনেকুৱা দাদা পূজাটো লৈ যাব মূর্তিসমূহ কেনেকুৱা ব্যস্ত কেনেকুৱা? এতিয়া কামত আমি ব্যস্ত হৈ আছোঁ। এতিয়া কিমানটা মূর্তি বনাইছে? এঘাৰটা বনাইছোঁ। ক'ত ক'ত যাব মূর্তিসমূহ? গোৱালপাৰা টাউনৰে আছে। 1527 চনতে প্ৰতিষ্ঠা হোৱা এটা শিৱ মন্দিৰ। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনতে প্ৰতিষ্ঠা হোৱা মন্দিৰটোৰ আছে সুকীয়া বৈশিষ্ট্য। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই প্ৰতিষ্ঠা কৰা এই শিৱ মন্দিৰৰ লগতে আছে দুৰ্গা মন্দিৰো। বৰ্তমান এই মন্দিৰত নৱৰাত্ৰি দুৰ্গা পূজা পতা হয়। বহু দূৰ দূৰণিৰ ভক্ত আহি এই মন্দিৰৰ পূজাত সেৱা লয়। আহোম ৰজাৰ শাসনকালতে প্ৰতিষ্ঠা হোৱা এই মন্দিৰ নাজিৰা বালিঘাটৰ দিখৌ নৈৰ কাষতে অৱস্থিত। এই সন্দৰ্ভত নাজিৰাৰ পৰা নবুল কোঁৱৰৰ এক প্ৰতিবেদন। কোভিডে অনলাইন শ্বপিঙৰ প্ৰতি অধিক আকৰ্ষিত কৰিছে গ্ৰাহকক, যাৰ ফলত যোৰহাটত পূজাৰ বতৰত সাধাৰণ ব্যৱসায়ৰ প্ৰতিষ্ঠানত নাই গ্ৰাহকৰ ভিৰ। স্বাভাৱিকতে পূজাৰ বতৰত কাপোৰ অথবা আন আন ব্যৱসায়িক প্ৰতিষ্ঠানত পূৰ্বতে যথেষ্ট ভিৰ দেখিবলৈ পোৱা যায়, যদিও এইবাৰ তেনে পৰিৱেশ নাই। ঘৰতে বহি গ্ৰাহকে অনলাইন যোগে বিভিন্ন সামগ্ৰী ক্ৰয় কৰাৰ অভ্যাস গঢ় লৈ উঠাৰ পৰিণতিত এতিয়া মূৰে কপালে হাতিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে সাধাৰণ ব্যৱসায়ীসকলৰ। পূজাৰ বজাৰ বুলি ক'লে আমি যদি কওঁ, তেতিয়া দেখিবলৈ পোৱা যাব যে পূৰ্বৰ তুলনাত এইবাৰ যোৰহাটৰ পূজাৰ বজাৰ একেবাৰে মন্দা। ইয়াৰ মূল প্ৰভাৱ হৈছে বিগত সময়ছোৱাত লকডাউন। এই লকডাউনৰ সময়ছোৱাত গ্ৰাহকে কিন্তু আচলতে অনলাইন যোগে তেওঁলোকে বজাৰ কৰিবলৈ ল'লে, আৰু সেই বজাৰৰ প্ৰভাৱটো এতিয়া বাৰুকৈ কুঠাৰাঘাত কৰিছে যিসমূহ আচলতে ব্যৱসায়ী, সেই ব্যৱসায়ীসকলক
কেনেকুৱা বজাৰ কেনেকুৱা এইকেইদিন পূজাৰ বজাৰ কেনেকুৱা বজাৰ দাদা বৰ বেয়া পূৰ্ব দুবছৰ পৰা আজি আমি দেখিছো আমাৰ লকডাউনৰ কাৰণে কাপোৰ দোকানত মানুহ অহা নাই ঘৰৰ পৰাই অনলাইন শ্বপিং কৰিছে ফ্লিপকাৰ্ট হওক মিন্ত্ৰা হওক এমাজন হওক ঘৰৰ পৰাই সব অনলাইন শ্বপিং কৰি আছে আমাৰ স্থায়ী ব্যৱসায়ী বজাৰ বৰ বেয়া এইকেইদিন পূজাৰ পূজাৰ বজাৰ বুলি ক'লে অলপ সুকীয়া হয় যথেষ্ট ভিৰ দেখিবলৈ পোৱা যায় আপোনালোকৰ দোকানতো ভিৰ দেখিবলৈ পোৱা যায় সেই অৱস্থা নাই দুবছৰ আগতো বজাৰ বৰ ভাল আছিলে কিন্তু লাষ্ট টু ইয়াৰ্ছৰ পৰা আমাৰ বজাৰ বৰ বেয়া লকডাউনৰ কাৰণেও হওক মানুহ ওলাই আহিবলৈ বেয়া পাইছে লকডাউনৰ কাৰণে আমাৰ কাপোৰৰ বস্তু অনা হৈছে কিন্তু গ্ৰাহক নাই বজাৰ একেবাৰে বেয়া পূজা বুলি ধন্যবাদ জনাইছো মই যদি গ্ৰাহকো দেখিছো ইয়াতে কেইজনমান গ্ৰাহক গ্ৰাহকো দেখিছো মই অকণমান আপোনাৰ ওচৰলৈ আহিছো পূজাৰ বজাৰ নেকি হয় কেনেকুৱা এইকেইদিন ইতিমধ্যে দেখিছো যে পূজাৰ বজাৰ সমস্যা গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ নমস্কাৰ শ্বাইনিং নৰ্থ ইষ্ট নিউজ এইটিনে যিটো পদক্ষেপ আজি লৈছে প্ৰগ্ৰেমটোৰ কাৰণে তাৰ বাবে সুন্দৰ পদক্ষেপ এটা লৈছে আৰু তাৰ বাবে আমি উইছ কৰিছোঁ অল দ্য বেষ্ট মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম